গাড়ী ইনস্যুরেন্সৰ নামত মই আপোনাক পইচা দিছিলোঁ এক সপ্তাহৰ ভিতৰত যদি মই পইচা নাপাওঁ শান্তি এপাৰ্টমেণ্টৰ পৰা আপোনাক চুচুৰাই উলিয়াই লৈ আহিম কবিতাৰ শব্দবোৰ এতিয়া মোৰ বাবে এটা গুলিৰ দৰে পৰমনৰ লগত ভাল সম্পৰ্ক এটা গঢ়ি তুলিব লাগিব তুমি পাগলি হোৱা নাইতো নাই মই সিদ্ধান্ত লৈ লৈছোঁ কি সিদ্ধান্ত বৰমনৰ লগত সম্পৰ্ক কৰা শান্তি এপাৰ্টমেণ্ট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত আৰু 10 বজাত আমাৰ